morning, sir. Very good morning. Boha. Sir, mok matisil ni kapuni? Hoy, matisilo. Zumi, tumak loi mor bahut baya lagi. Tumi iman kom boyohote sami kheruala. Acha, tumi kiba amar officeot kam kori problem paisa niki? Nai sir, moi etia leke yat ekko problem poa nai. Tumak moi eta kotha ko. Tumi iman dhuniya. কম বয়সতে বিধবা হলা তোমার কি লড়ার প্রতি ফিলিংস নাই নাকি নাই স্যার মই মোর কথা না ভাবু মই কেবল মোর সোয়ালেজনের কথাই ভাবু তাই কেনে কই পড়াই হুনাই ডাঙর মানক করিব পারু হেইতোহে মোর চিন্তা মোর কোনো চিন্তা নাই ঠিক আছে তুমি তোমার সোয়ালেজনি পড়া হুনাই ডাঙর মানক করা কিন্তু তার কারণে প্রয়োজন হবো পয়সা আর হেই পয়সা তো তোমাক ময়ে দিব লাগিব আজি যদি মই তোমাক জবৰ পৰা উলিয়াই দিওঁ তেনেহ'লে তুমি ক'ত পাবা পইচা চ' তুমি ছোৱালীজনীক পঢ়া শুনা কৰাৰ লগতে মোৰ কথাও ভাবিব ছাৰ মোক মাতিছিল নেকি আপুনি হয় বহা কি ভাবিলা মোৰ বিষয়ে ছাৰ আপোনাৰ বিষয়ে চোৱা নজনাৰ ভাও ধৰিব নালাগে আজিকালিৰ ছোৱালীয়ে চব কথা সহজতে বুজি পায় ছাৰ আপুনি মোৰ বিষয়ে যেনেকৈ ভাবিছে মই কেনেকুৱা নাৰী নহয় ছাৰ নহয় গম পাইছোঁ কিন্তু হ'ব লাগিব মোক তোমাৰ প্ৰয়োজন হৈছে আৰু যদি নহয় তেনেহ'লে ভাবি লোৱা তোমাৰ চাকৰিৰ এইটো লাষ্ট মান্থ ছাৰ আপুনি এইবোৰ কি কথা কৈছে ছাৰ আপুনি মোৰ কথা নাভাবে নাই মোৰ ছোৱালীজনীৰ কথাটো ভাবক আপুনি ছাৰ প্লিজ ছাৰ প্লিজ মই জানো তুমি মানিবা চোৱা কান্দিব নালাগে কালি ছানডে আছে বন্ধৰ দিন মোৰ ৰুমলৈ আহিবা আপত্তি নকৰিবা তোমাৰ ছোৱালীৰ ফিউচাৰ তোমাৰ জব এইবিলাকতো চব ময়ে চাব লাগিব এতিয়া যোৱা কাইলৈ আহিবা ছাৰ কালি মোৰ ছোৱালীজনীৰ টিউচন আছে একো নাই তাইকো লৈ আহিবা অলপ সময় অ'কে ছাৰ ছাৰ আপুনি মোৰ মজবুৰীৰ ফাইদা উঠাইছে আৰে মজবুৰী ক'ত আজিকালি এইবিলাক চলেহি তুমিও শিকি লোৱা মজবুৰীৰ ফাইদা উঠাবলৈ বলা মাজনী তোমাক মই ঘৰত সকলো কথা বুজাই ক'ম তোমাৰ মাক এইবোৰ কৰাবলৈ বাধ্য কৰাইছে বলা মাজনী আৰে অফিচৰ কাম ইয়াত ছাৰ হাজৰিকা ছাৰে হেন এইটোত আজিয়ে ছাইন কৰি নিব দিছে ছাৰে মালৰ অৰ্ডাৰ কৰিব আজিয়ে আমাৰ ৰ মেটেৰিয়েল বহুত কমি আছে ছাৰ আৰে ছাইন বাদ দিয়া না আগতে মস্তি কৰি লওঁ আজি বহুত মস্তি কৰিম ছাৰ আজি উইথ ড্ৰিংক অ' চিয়'ৰ অ'কে ছাৰ
মস্তি কৰিলে আছে স্যার আজি লৈ আহো মই কাইলৈ আকৌ আহিম ইয়াস সিওৰ সিওৰ বাই স্যার ওকে বাই কি মাল নাহিব নেকি ঠিক আছে কাইলৈ মই গৈ আছো হেল্ল' জুমি তুমি ইমিডিয়েট মোৰ ৰুমলৈ আহাচোন বহাচোন চোৱা কাইলৈ মই কলকাতালৈ যাব লাগিব আমাৰ বোলে মাল অহা নাই হিচাপত কিবা গড়বড় হৈছে চ' মই এসপ্তাহমানৰ কাৰণে কলকাতালৈ যাম তুমি ভালদৰে কোম্পানীটো চোৱা চিতা কৰিবা অ'কে ছাৰ এইটোতো মোৰ নিজৰে কোম্পানী চ' চোৱা চিতাটো কৰিবই লাগিব ন অ'কে থেংকছ তুমি এইবোৰ কি শুনিছোঁ মই বাহিৰত চব বেনাৰ চেঞ্জ হৈ গৈছে কি এইবিলাক মই ধৰিব পৰা নাই ইয়াত নিচিঞৰিব মোৰ অফিচত ইমান ডাঙৰকৈ কথা কোৱাৰ এলাও নাই মজবুৰী আপুনি শিকাইছিল নহয় মজবুৰীৰ ফাইদা কেনেকৈ উঠাব লাগে চ' আপুনি কি ভাবিছে যে মোৰ সৈতে মোৰ লগত আপুনি ফাইদা উঠাব আৰু মই একো নকৰাকৈ এনেই বহি থাকিম আপুনি দুনিয়াখন ইমান চিম্পল বুলি কিয় ভাবিছে আপুনিতো ড্ৰিংক কৰি থকা সময়ত মজা লৈছিল কিন্তু আপুনি চাইন কৰা সময়ত এবাৰ ভাবি নাচাল যে তাত কি লিখা আছে মই কৈ দিছোঁ শুনক তাত লিখা আছিল মই মিষ্টাৰ জিতু মোৰ এই চৌধুৰী গ্ৰুপ অফ কোম্পানীটো ইমান তাৰিখে ইমান কৰৰ বিনিময়ত মিচ জুমিৰ হাতত বিক্ৰী কৰি দিলোঁ চ' কেনেকুৱা লাগিল শুনক অ' শুনক নহয় শুনা আজিৰ পৰা মই যেতিয়াই মাতোঁ তেতিয়াহে তুমি মোৰ অফিচত আহিবা নাও ইউ কেন গেট আউট ফ্ৰম মাই অফিচ আজি এনেকুৱা কিছুমান মানুহৰ কাৰণে আমাৰ সমাজত বহুত মানুহ বেয়া হৈ গৈছে গতিকে তাৰ উচিত শাস্তিটো দিবই লাগিব ন